নমস্কার সকলকে পুনৰবাৰ স্বাগতম জানাইছো মোৰ চেনেলৰ আনিতি ভিডিঅলে আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আজি লৈ আহিছো এটা জুনবিৰি ডিজাইনৰ ফেব্ৰিক ডিজাইন ডিজাইনটো আছিল তৰু পাঠকৰ তেখেতে গ্ৰুপ এটা দিছিলে বহুদিন আগতে স্ক্ৰীনশ্বট মাৰি থৈছিলোঁ বনাম বুলি বনাব পৰা নাছিলোঁ এতিয়া ফাইনেলি বনালোঁ কাপোৰযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিছে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব আৰু এটা লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈ চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব মই ইয়াতে ব্যৱহাৰ কৰিছোঁ পাৰ্ল কালাৰৰ গোল্ডেন কালাৰটো এইটো পাৰ্ল কালাৰ হয় মই দেখাই দিছোঁ আপোনালোকক অলপ গ্লেজ থাকে কালাৰটোত জিলিকনি এটা থাকে গোল্ডেন কালাৰটো ব্যৱহাৰ কৰিছোঁ ফাৰ্ষ্ট টাইম জুনবিৰি ডিজাইনটোত আৰু মই ইয়াতে ব্যৱহাৰ কৰিছোঁ 6 নম্বৰ ৰাউণ্ড ব্ৰাছ আৰু কাপোৰযোৰ হেণ্ডমেড মিক্স পাট হয় গোল্ডেন কালাৰটো কৰি উঠাৰ পিছত মই ইয়াতে ব্যৱহাৰ কৰিম কেমেলৰ ৰেড কালাৰ ৰঙা কালাৰটো তাৰপিছত গ্ৰীণ কালাৰ তাৰপিছত মাজৰখিনিত মই ব্লু কালাৰো ইউজ কৰিম এইখিনিতে মই ধন্যবাদ জনাব বিচাৰিছোঁ তৰু পাঠকক তেখেতে ইমান ধুনীয়া ডিজাইনবোৰ আমাৰ কাৰণে শ্বেয়াৰ কৰি দিয়াৰ বাবে এতিয়া মই ইয়াতে ষ্টোন ব্যৱহাৰ কৰিম তলৰখিনিত আৰু এই ফেব্ৰিক গ্লু আঠাটোৰ সহায়ত মই ষ্টোনখিনি ধুনীয়াকৈ লগাই দিম বেটা শুনো কি লগাইছা শুনি লগাইছা তুমি লগাব জানা হয় নেকি এবাৰ হাই কৈ দিয়াচোন এয়া আমাৰ বেটায়ো মণিবিলাক লগাইছে খুবেই সহজ মণিবিলাক লগোৱা মই ডিজাইনটো কৰি থাকোঁতে সি মোক কৈ গৈছে মা মণিখিনি মই লগাম দেই মোক লগোৱা দেখি থাকে সিও মাজে মাজে হেল্প কৰি দিয়ে আমাৰ বেটাই মণিবোৰ লগাই শেষে কৰিলে ন অকলে কৰিলা মোক দেখোন কৰিবই নিদিলা ধুনীয়া হৈছে ন এয়া মোৰ কাপোৰযোৰ কমপ্লিট হৈ গ'ল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদিহে ভাল লাগিছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব